দৰিদ্ৰৰ বাবে আছে কি? দৰিদ্ৰৰ বাবে ৰূপায়ণ কৰা আঁচনিয়ে সঠিক পৰিয়ালক ঢকি নাপায়, তাৰে এয়া জ্বলন্ত উদাহৰণ। জীৱনৰ অন্তিম সময়ত যে কাৰোৰে সঁহাৰি নাপায় তাৰেই প্ৰতিচ্ছবি এয়া। দুখীয়া জনগণৰ আশা আকাংক্ষাবোৰ কেৱল যে চৰকাৰী ভোটৰ আওতাত, সেয়া আমি ক'বই নালাগে। দৃশ্যটো দেখি হয়তো আপুনি চকুলো টুকিব, কিন্তু এয়াই সঁচা। চৰকাৰে ডাঙৰ ডাঙৰ প্ৰতিশ্ৰুতি দিয়াৰ পিছতো বিশেষ কোনো সাহায্য আঁচনিত অন্তৰ্ভুক্ত নহ'ল বঙাইগাঁও জিলাৰ বাখাৰাপাৰ গাঁৱৰ পচকী বালা নামৰ শাৰীৰিকভাৱে অক্ষম এগৰাকী বৃদ্ধ মহিলা। পচকী বালাৰ নাই চৰকাৰী শৌচালয়, নাই পোৱা বিজুলী বাতিৰ সংযোগ, আৰু এতিয়া খাদ্যৰ অভাৱত দিন অতিবাহিত কৰিছে বঙাইগাঁৱৰ বাখৰাপাৰাৰ পচকী বালাৰায়ে। কেইদিনমান পূৰ্বে পঞ্চায়তৰ আঁচনিৰ পৰা পচকী ৰায়ক থকা ঘৰটি প্ৰদান কৰিছিল। বৃদ্ধ বয়সত নৰিয়া দেহাৰে কোনোমতেই পেটে ভাতে খাই আহিছে এইগৰাকী আইতাই। নাই পেঞ্চন, নাই বিজুলী, প্ৰতিবন্ধকতাৰে নিজকে লৈ জীয়ে আছে আইতাই। কিবা চৰকাৰী সা সুবিধা পাইছে নেকি আপোনাৰ? পোৱা নাই, এতিয়ালৈকে একো পোৱা নাই, কোনো আঁচনিতো সোমোৱা নাই। অৰুণোদয় আঁচনি পাইছে? পোৱা নাই, নাম হোৱা নাই। এম এল এ নাম নাজানো, নাজানে না ফণী ভূষণ চৌধুৰী? বিচাৰা এই খৰ্ত হোৱা নাছিল, খৰ্ত দিল। কোনে দিছে এইটো? এইটো এই পঞ্চায়তৰ পৰা দিল, এইবাৰ পঞ্চায়তৰ পৰা। আৰু ইফালে দমকলটা দিল, ইফালে কাৰেংটা নাই, তাৰপাছত আৰু সেনেকা নাই, খোৱা খাদ্যৰ হেৰি নাই। কিবা কিনি দিলে ভাল হয় আৰু, খোৱা খাদ্য, খোৱা খাদ্যৰ কাৰণে আপুনি অসুবিধাত পৰি আছে ন? সেইটো চাউল পা আৰু এই শাক পাচলি, নিজৰ কিবা মুৰ্গী থৰ্গী ছাগল কুকুৰ বিক্ৰী কৰি আনিব লাগে। কিন্তু আইতাৰ ওচৰত থিয় দিলে এজন স্থানীয় ব্যক্তিয়ে, পূৰ্বৰ প্ৰতিবন্ধী সংগঠনৰ নেতা পৰমানন্দ ৰায়ে দায়িত্ব ল'লে সকলো কৰি দিয়াৰ। কোনোদিনে চৰকাৰৰ দৃষ্টিত নপৰা এই আইতাই অকলশৰীয়াকৈ এই ঘৰটোতেই জীৱনৰ বাকী থকা দিনকেইটা অতিবাহিত কৰিছে। মোৰ নিজৰ জিলাৰ এগৰাকী পচকী বাইদেউ, গতিকে এখেতৰ অৱস্থাটো মই সেইদিনাখন এটা নিউজ চেনেল আৰু ব্যক্তিগত চেনেলৰ জৰিয়তে মই দেখিলোঁ। দেখি খুব মানে মই আচলতে মৰ্মাহত হ'লোঁ, আৰু ইতিমধ্যে মই দেখিলোঁ যে বিভিন্নজনে বিভিন্ন ধৰণৰ সহায় সহযোগ আগবঢ়াবৰ কাৰণে আহিছে বুলি শুনিছোঁ। গতিকে তেওঁলোকলৈ ধন্যবাদ, যিসকলে সহায় সহযোগ আগবঢ়াবলৈ আহিছে তেওঁলোকলৈ ধন্যবাদ। আমাৰ পঞ্চায়তৰ পৰা তেওঁক ঘৰৰ ব্যৱস্থা কৰি দিছে, পঞ্চায়তে এতিয়া ঘৰৰ ব্যৱস্থা কৰি দিছে, পানীৰ ব্যৱস্থা হয়তো দমকল এটা দিব বুলি শুনিলোঁ। গতিকে তাৰ কাৰণে মই ধন্যবাদ। কিন্তু মই লগতে আৰু এটা প্ৰশ্ন কৰিছোঁ, আজি যে হঠাৎ এটা নিউজ কৰাৰ লগে লগে যে ঘৰটো আহি গ'ল, ইমান দিনে পঞ্চায়তে দিয়া নাছিল কিয়? আজি আচলতে এনেকুৱা নেকি কথা যে পঞ্চায়তত এনেকুৱা চলে নেকি যে কাৰোবাৰ অৰ্ডাৰত চলে, কাৰোবাৰ কথামতে চলে? এই কথাটো আজি মই দেখি আচলতে খুব পঞ্চায়তক মই ধন্যবাদ দিব লাগে, এম এল এক মই ধন্যবাদ দিব লাগে, আমাৰ বিধায়কক। কিন্তু মই একেলগে ধন্যবাদ দিয়াৰ লগতে মই আচলতে তেওঁক প্ৰশ্নও কৰিব বিচাৰিছোঁ যে আপোনাৰ সমষ্টি, আপোনাৰ পঞ্চায়ত কি এনেকৈ চলে নেকি যে এটা নিউজ কৰিলে আচলতে বস্তু আহে, নিউজ নকৰিলে বস্তু নাহে? গতিকে এইগৰাকী যে দুৰ্ভগীয়া, যে দুৰ্ভগীয়া বুলি নকওঁ মই, তেওঁক বিশেষভাৱে সক্ষম যে আমাৰ এই মাতৃগৰাকী, তেওঁ হয়তো কাৰোবাৰ মাতৃ, কাৰোবাৰ ভগ্নী, গতিকে এইগৰাকীৰ আজি যিটো দুখ, এই দুখটো আমি দেখি আমি খুব মানে মৰ্মাহত হৈছোঁ। মই সেই ব্যক্তিগত নিউজ চেনেলটোক মই বিশেষকৈ ধন্যবাদ দিছোঁ, সেই আমাৰ স্থানীয় সংবাদদাতাজনক মই ধন্যবাদ দিছোঁ। তেওঁ মই নাম ক'ব বিচৰা নাই, কিন্তু তেওঁ নিজেই বুজিব, তেওঁক মই ধন্যবাদ দিছোঁ কাৰণ তেওঁ এই নিউজটো আমাৰ পোহৰলৈ অনাৰ বাবে। আৰু একেটা মই একেলগতে এবাৰ ক'ব খুজিছোঁ কি, এই যিটো আমাৰ এখেতৰ বাইদেউৰ যিটো কাৰেণ্টৰ মানে বিজুলী সেৱা, এই বিজুলী সংযোগটো মই মোৰ জৰিয়তে মই যিমানখিনি পাৰোঁ মই কৰি দিম। ইয়াৰ উপৰিও বাইদেউ মই আমাৰ প্ৰতিবন্ধী সেই আমাৰ যিখন পৰিচয় পত্ৰও নাই, গতিকে সেই পৰিচয় পত্ৰখনৰ মই ব্যৱস্থা কৰি দিম। আৰু প্ৰতিবন্ধীসকলক মাহেকীয়া 1000 মানে 12 মাহত 12000, সেইটো আগতে 500 আছিল, সেইটো মই 1000 কৰিছিলোঁ। আৰু এইটো প্ৰথমতে আপোনাৰ 500 দিয়া নাছিল, সেই 500 প্ৰথমবাৰৰ কাৰণে 2011 মই আনিছিলোঁ মোৰ নেতৃত্বতে। গতিকে এই বাইদেউকো আজিৰ পৰা মই আপোনাৰ কথা দিলোঁ, এমাহৰ ভিতৰত বাইদেউ গোটেই কাগজ পত্ৰ কৰি, গতিকে হয়তো অহা মাৰ্চৰ পিছত বাইদেউ হয়তো অহা মানে ফাইনেন্সিয়েল ইয়াৰ যিটো আহিব, ইয়াত হয়তো বাইদেউ মাহেকীয়া 1000 পাব, আৰু তেওঁ যথেষ্টৰূপ মানে উপকৃত হ'ব বুলি মই ভাবিছোঁ। ইয়াৰ উপৰিও আপদে বিপদে বাইদেউৰ কাৰণে আমি আছোঁ,
আমি আজিপা তেওঁৰ আমি যোগাযোগ আমি নম্বৰ চম্বৰ লৈ যাম আৰু আপোনালোককো আমি আমাৰ মিডিয়া সকলোক আমি অনুৰোধ জনাইছো আপোনালোক বাইদেউৰ খবৰ ল'ব বা বাইদেউৰ নিচিনা যদি অন্যান্য দুৰ্ভগীয়া যদি আছে তেওঁলোকৰো খবৰ ল'ব আৰু বিধায়ক মহোদয় আপোনাৰ পঞ্চায়ত বিভাগ পঞ্চায়তৰ আপোনাৰ কাৰ্যালয় আপোনালোককো মই ধন্যবাদ দিছোঁ কিন্তু লগতে মই প্ৰশ্ন কৰিছোঁ অৰুণোদয় আঁচনিটোত মই সেইটোতো মই দিব পাৰিম বুলি মই ক'ব নোৱাৰোঁ কিন্তু মই এটা কথাই ক'ব পাৰোঁ অৰুণোদয় আঁচনিটো যদি বাইদেউৰ নিচিনা মানুহ এগৰাকী যদি নাপায় পঞ্চায়তৰ বিষয়বীয়াসকলক মই আপোনালোকৰ চেনেলৰ জৰিয়তে মই প্ৰশ্ন কৰিছোঁ তেওঁলোকে কাক দিছে সেই কথাটো স্পষ্ট কৰক আৰু মই ভাবোঁ যদি কিবা দিব পৰা যদি বাইদেউক যদি সেই সেৱাটো যদি দিব পৰা অৱস্থাত আছে তেতিয়াহ'লে বিধায়ক মহোদয় বাইদেউৰ ঘৰত নিজে আহক আহি বাইদেউ বিধায়ক মহোদয় আমাৰ লগত যোগাযোগ কৰিব নালাগে বাইদেউৰ ঘৰত নিজে আহক আৰু বাইদেউ অৰুণোদয় আঁচনি নিচিনা কিবা এটা সেৱা বাইদেউক দিয়ক যাতে মাহেকীয়া তেওঁ কিবা এটা পাব পাৰে পঞ্চায়তখনেতো আপোনাৰ বিধায়কটো আপোনাৰ বহুত দূৰত থাকে কিন্তু পঞ্চায়তটো আপোনাৰ গাঁৱে গাঁৱে দায়িত্ব পঞ্চায়ত গতিকে পঞ্চায়তে নিশ্চয় বাইদেউৰ কথা জানিব লাগিছে আৰু মেম্বাৰগৰাকী মেম্বাৰগৰাকী তেওঁতো মাহেকীয়াটো পইচা লৈছে দৰমহা লৈছে না গতিকে মেম্বাৰগৰাকীয়ে বাইদেউ কৈছে যে ওচৰৰ গাঁৱৰ গতিকে মেম্বাৰগৰাকীৰ এইটো দায়িত্ব আছিল আৰু মেম্বাৰগৰাকী যে হেৰি কৰে তেওঁ যদি নোৱাৰে তেতিয়াহ'লেতো বাদ দিব লাগে এইবিলাক অভয়পুৰীৰ পৰা হিমাংশু দাসৰ ৰিপৰ্ট টাইমছ গুৱাহাটী।